নমস্কার এই বিশেষ সম্প্রচাৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্জল শান্তিৰ নোবেল বিজয়ী আং সান সুকিৰ গৃহভূমি ম্যানমাৰত বৰ্তমান যি অৱস্থা সেই অৱস্থাই সকলোকে চিন্তিত কৰিছে ভাৰতবৰ্ষ উদ্বিগ্ন এফালে বিদ্রোহী আনফালে ম্যানমাৰৰ সামৰিক শাসক দুই পক্ষৰ মাজত তুমুল যুদ্ধ হৈছে সেই তুমুল যুদ্ধ সামৰিক শাসক বা সামৰিক বাহিনী পিছ হুহুকিবলৈ বাধ্য হৈছে বিদ্রোহীৰ যি ঐক্যবদ্ধ গোট তিনিটা বিদ্রোহী সংগঠন ঐক্যবদ্ধ হৈ সামৰিক বাহিনীৰ বিৰুদ্ধে যি যুঁজ চলাই আছে সেই যুঁজত এক প্ৰকাৰ ম্যানমাৰত সামৰিক চৰকাৰৰ মাজত হাহাকাৰ অৱস্থা হৈছে ম্যানমাৰৰ সান কায়া আৰু ৰাখাইন প্ৰদেশ এতিয়া বিদ্রোহী বাহিনী দখললৈ গৈছে আনকি আপুনি আচৰিত হ'ব যে বিদ্রোহী বাহিনীৰ এই আক্ৰমণৰ বাবে যি সামৰিক চৰকাৰৰ সামৰিক বাহিনী আছে সেই সামৰিক বাহিনীৰ 127 জন পদাতিক সৈন্যই আত্মসমৰ্পণ কৰিছে বিদ্রোহীৰ ওচৰত 127 জন পদাতিক সৈন্যই নিজৰ পৰিয়াল সহ বিদ্রোহী বাহিনীৰ ওচৰত আত্মসমৰ্পণ কৰিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে আৰু তেওঁলোকৰ মুঠ সংখ্যা 200তকৈও বেছি হ'ব পৰিয়ালৰ সদস্যসকল মিলাই প্ৰায় 300ৰ ওচৰাচৰি কিমান সংখ্যক লোকে বিদ্রোহীৰ ওচৰত আত্মসমৰ্পণ কৰিছে ইয়াৰে 127 জন ম্যানমাৰ সামৰিক বাহিনীৰ অৰ্থাৎ ম্যানমাৰ পদাতিক সেনাবাহিনীৰ সামৰিক চৰকাৰৰ মুখপাত্ৰ জাওমিন তানে কৈছে যে আমাৰ হাতৰ পৰা বহুখিনি শক্তি এতিয়া নোহোৱা হৈ গৈছে জাওমিন তানে নিজৰ উদ্বিগ্নতা প্ৰকাশ কৰিছে জাওমিন তানে আন কেতিয়া বিশ্বৰ আন দেশৰ পৰাও সহায় বিচাৰিছে যি ম্যানমাৰত আং সান সুকি আৰু আন একাংশ শান্তিৰ বাবে লাগি থকা ব্যক্তি তেওঁলোকৰ অধিকাৰ কাঢ়ি লোৱা হৈছিল সামৰিক চৰকাৰৰ দ্বাৰা যি সামৰিক চৰকাৰে আং সান সুকি আৰু আন একাংশক একেবাৰে বগৰাই দিছিল আং সান সুকিয়ে শাসনৰ দায়িত্বভাৰ লৈছিল কিন্তু সেই সামৰিক চৰকাৰে তেওঁক শাসনৰ পৰা আঁতৰাই দিছিল তেওঁৰ পৰা শাসন ক্ষমতা কুক্ষিগত কৰি লৈছিল সেই সামৰিক চৰকাৰৰ এতিয়া পতন লাহে লাহে পতন হ'বলৈ ধৰিছে মানে যিমানেই যি নকওক কিয় ক'ৰবাত একো একোটা বিদ্রোহী গোট যেতিয়া জাঙুৰ খাই উঠে তেতিয়া পৰিস্থিতি বেয়া হৈছে আৰু এটা সময়ততো সেই সামৰিক চৰকাৰখনে ভুল কৰি থৈছে এটা সময়ততো সেই সামৰিক বাহিনীয়ে ভুল কৰি থৈছে সামৰিক বাহিনীয়ে গোটেই দেশখনৰ ক্ষমতা নিজৰ হাতলৈ অনাৰ বাবে কি কি যে কৰা নাছিল আং সান সুকি আৰু আন একাংশ মানৱতাৰ বাবে লাগি থকা ব্যক্তিক নিৰ্দয়ীভাৱে নিজৰ ক্ষমতাৰ পৰা আঁতৰাই পঠিয়াইছে ক্ষমতা কুক্ষিগত কৰি লৈছিল আৰু পৰিস্থিতি নিজৰ নিয়ন্ত্ৰণলৈ আনিছিল আনকি বহু সাধাৰণ লোকৰ ওপৰত অত্যাচাৰ চলাইছিল সেই সামৰিক চৰকাৰৰ এতিয়া অতি শোচনীয় অৱস্থা ম্যানমাৰত ইতিমধ্যে 12জনতকৈও অধিক সামৰিক ঘাটি এই বিদ্রোহী শক্তিশালী গোটে দখল কৰিবলৈ সক্ষম হৈছে আৰু বিদ্রোহী গোটবোৰ কোন কোন আমি ক'ব বিচাৰিছোঁ আৰ্ডান আৰ্মি ম্যানমাৰ নেশ্যনেল ডেমক্ৰেটিক এলায়েন্স আৰ্মি টাং নেশ্যনেল লিবাৰেশ্যন আৰ্মি এই আৰ্ডান আৰ্মি ম্যানমাৰ নেশ্যনেল ডেমক্ৰেটিক এলায়েন্স আৰ্মি আৰু টাং নেশ্যনেল লিবাৰেশ্যন আৰ্মি তিনিটা এই বিদ্রোহী গোট একগোট হৈ এই মহাশক্তি লাভ কৰিবলৈ সক্ষম হৈছে মানে এটা বিদ্রোহী নহয় তিনিটা বিদ্রোহী গোট যেতিয়া একেলগে সমবেত হ'ল একেখন মঞ্চত আহি গ'ল এটা ছাতিৰ তলত আহি গ'ল তাৰপাছত এওঁলোকৰ শক্তি বৃদ্ধি পালে আৰু সেই শক্তিৰ জৰিয়তে এওঁলোকে 12জনতকৈ অধিক সামৰিক ঘাটি দখল কৰিবলৈ সক্ষম হৈছে তিনিখন প্ৰদেশত তেওঁলোকে এতিয়া নিজৰ সাম্ৰাজ্য বিস্তাৰ কৰিবলৈ সক্ষম হৈছে লগতে 127জন পদাতিক সেনাবাহিনীয়ে এই বিদ্রোহী গোটৰ ওচৰত আত্মসমৰ্পণ কৰিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে কিন্তু এখন ৰাষ্ট্ৰ যেতিয়া অচল হৈ পৰে তেতিয়া সেই ৰাষ্ট্ৰখনৰ বাবে বহুকেইটা বেয়া দিশো থাকে যদিও বিদ্রোহী গোটে এই সামৰিক চৰকাৰক কেতিয়াও বিচৰা নাছিল অক্টোবৰ মাহৰ পৰাই তেওঁলোকৰ মাজত যুদ্ধ আৰম্ভ হৈছিল আৰু সেই যুদ্ধক অন্য এক যুদ্ধৰ ৰূপ দিয়া হৈছিল দুদিন পূৰ্বে আপোনালোকে দেখিছিল ভাৰতৰ মিজোৰাম সীমান্ততো এই ভয়ংকৰ বোমা বাৰুদৰ এক দৃশ্য দেখা গৈছিল আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ আৰু সেই ম্যানমাৰৰ পৰা বহু শৰণাৰ্থীয়ে ভাৰতত প্ৰৱেশ কৰিবলগীয়া অৱস্থা হৈছিল এতিয়া সেই দেশখনত এনে অচলাৱস্থাৰ ফলত চুবুৰীয়া ৰাষ্ট্ৰসমূহ স্বাভাৱিকতে উদ্বিগ্ন ভাৰত উদ্বিগ্ন ভাৰত চিন্তান্বিত কাৰণ এখন দেশত যেতিয়া বিদ্রোহীয়ে ঠন ধৰি উঠে সেই দেশখনত কিছু অচলাৱস্থাও আহি পৰে সেয়েহে ভাৰত চৰকাৰে এতিয়া উদ্বিগ্ন হৈ পৰিছে কাৰণ ম্যানমাৰৰ পৰা বহু শৰণাৰ্থী আহি বা প্ৰব্ৰজনকাৰী আহি ভাৰতত প্ৰৱেশ কৰিছে মিজোৰামত প্ৰৱেশ কৰিছে যিটো ভাৰতৰ বাবে কিছু চিন্তাজনক সেয়েহে ম্যানমাৰৰ এই অচলাৱস্থা দূৰ হ'ব লাগে বিদ্রোহীয়ে নিজৰ দাবী কৰি আছে ক'ৰবাত কেতিয়াবা সামৰিক বাহিনীয়েও ভুল কৰি থৈছে তাৰ পৰিণাম বাৰু তেওঁলোকে পাইছে কিন্তু শান্তিৰ বাবে এতিয়া সমগ্ৰ বিশ্বই এক প্ৰয়াস লোৱাটো বৰ দৰকাৰ নহয়
আপুনি কি কয় এই ক্ষেত্ৰত কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। ধন্যবাদ।